নমস্কাৰ, আশা ৰাখিছোঁ পৰমেশ্বৰে সকলোকে কুশলে ৰাখিছে। আজি সঁচাকৈ এটা বৰ দুখৰ দিন। আজি আমাৰ মাজৰ পৰা দুজন শিল্পী অনন্তধামলৈ গতি কৰিছে। ঢোলৰ ওজা, পৰম শ্ৰদ্ধাৰ তুলসী ওজাদেৱ আজি স্বৰ্গগামী হৈছে। লগতে নাট্যশিল্পী কিশোৰ দাস দীৰ্ঘদিন অসুখত তেখেত ভুগি আছিল, তেখেতো স্বৰ্গগামী হৈছে। এই দুয়োজনৰ পুণ্যাত্মাৰ প্ৰতি গভীৰ শ্ৰদ্ধাঞ্জলি নিবেদন কৰিছোঁ। আজি বেলেগ একো পাঠ কৰিবলৈ মন যোৱা নাই, আজি পাঠ কৰিবলৈ লৈছোঁ বৰ্তমান সময়ত এই বতৰৰ লগত খাপ খোৱা এবিধ ৰোগৰ বিষয়ে লিখা কিছুমান বৰ দৰকাৰী কথা, পানী লগা জ্বৰৰ কথা। আৰু নামটো উল্লেখ নকৰিলেও কিতাপৰ নিশ্চয় বুজিব পাৰিছে, শ্ৰদ্ধাৰ হোমেন বৰগোহাঁই ছাৰৰ কিতাপ সুস্থ দেহত সুস্থ মন। এই কিতাপখনৰ 95 পৃষ্ঠাত এই লেখাটি প্ৰকাশ হৈছে। আপোনালোকে শুনি ভাল পালে নিশ্চয় লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব। লগতে আৰু এনেকুৱা স্বাস্থ্য সম্পৰ্কীয় গোটেইখিনি কথা জানিবলৈ ইচ্ছা হ'লে আপোনালোকে এই কিতাপখনো কিনি পঢ়িব পাৰে। এতিয়া আহকচোন পাঠটোৰ মাজলৈ গৈছোঁ। পানী লগা জ্বৰৰ কথা। পৃথিৱীত এনে কোনো এজন মানুহ নাই, থাকিবই নোৱাৰে, যাৰ কেতিয়াও পানী লগা জ্বৰ নহয়। পানী লগা জ্বৰ হ'ল মানুহৰ আটাইতকৈ সাধাৰণ ৰোগ, অৰ্থাৎ সকলো মানুহৰে হোৱা ৰোগ। বছৰৰ সকলো সময়তে পানী লগা জ্বৰ হ'ব পাৰে, যদিও জাৰৰ দিনত এই অসুখ বেছিকৈ হয়। সেইকাৰণে এই সময়তে পানী লগা জ্বৰৰ বিষয়ে কিছু কথা লিখিবলৈ মন গৈছে। আচলতে এই ৰচনাখন ঠাণ্ডা দিনত ছাৰে লিখিছিল। মানুহৰ যিকোনো সমস্যাৰ বিষয়ে লিখিব লগা হ'লে মই ব্যক্তিগত অভিজ্ঞতাৰ ভিত্তিত লিখিবলৈ যত্ন কৰোঁ। তেনেকৈ লিখিলেহে কথাবোৰ বুজিবলৈ আৰু বুজাবলৈ বেছি সহজ হয়। মই যেতিয়া স্বাস্থ্যবিধি ভালকৈ নাজানিছিলোঁ বা জনাখিনিকো ভালকৈ মানি চলা নাছিলোঁ, তেতিয়া মোৰ সঘনাই পানী লগা জ্বৰ হৈছিল। এতিয়া মোৰ খুব কমকৈ হয়। অৱশ্যে এনেও বয়স বঢ়াৰ লগে লগে পানী লগা জ্বৰৰ প্ৰৱণতা হ্ৰাস পাবলৈ ধৰে। ল'ৰা ছোৱালী তথা কম বয়সীয়া মানুহৰ গড় হিচাপে বছৰত 10-12 বাৰ পানী লগা জ্বৰৰ দ্বাৰা আক্ৰান্ত হয়। বয়সীয়া মানুহবোৰ মাত্ৰ 2 বাৰমানহে আক্ৰান্ত হয়। পানী লগা জ্বৰ এটা নিচেই সাধাৰণ অসুখ, ই মানুহক প্ৰাণে মাৰিব নোৱাৰে। অৱশ্যে সঘনাই পানী লগা হৈ থাকিলে ই শৰীৰটোক দুৰ্বল কৰে আৰু আন আন অসুখৰ আক্ৰমণৰ পথ সুগম কৰে। পানী লগা জ্বৰে মানুহক প্ৰাণে মাৰিব নোৱাৰিলেও ইয়াৰ প্ৰকোপ বেছি হ'লে কেইটামান দিনেই মানুহক যথেষ্ট শাৰীৰিক আৰু মানসিক অস্বস্তি দিয়ে। তাৰ ফলত পৰিশ্ৰম শক্তিও হ্ৰাস পায়। অৱশ্যে সদাব্যস্ত মানুহৰ কাৰণে ই কেতিয়াবা আশীৰ্বাদ হিচাপেও আহিব পাৰে, যদিহে তেওঁ জিৰণি উপভোগ কৰিব জানে। মই হাইস্কুলত পঢ়ি থাকোঁতেই সেই যুগৰ বিখ্যাত বাংলা আলোচনী চতুৰংগত, তাৰ সম্পাদক আছিল হুমায়ুন কবিৰ, যিজন মানুহ এটা সময়ত ভাৰত চৰকাৰৰ শিক্ষামন্ত্ৰী আছিল। চতুৰংগত পৰিমল চক্ৰৱৰ্তী নামৰ এজন কবিৰ এটা সৰু কবিতা পঢ়িছিলোঁ। কবিতাটোৰ বক্তব্যৰ মৌলিকত্বৰ কাৰণেই আজি ইমান বছৰৰ পিছতো কবিতাটোৰ কথা মোৰ মনত আছে। তেওঁ লিখিছিল যে পানী লগা জ্বৰ তেওঁ খুব উপভোগ কৰে, কাৰণ বিচনাত শুই থাকিবলৈ বাধ্য হোৱা সেই দিনকেইটাত তেওঁ জিৰণিৰ আমেজ, গান আৰু কবিতাৰ মাধুৰ্য, প্ৰকৃতিৰ সৌন্দৰ্য খুব তীব্ৰভাৱে অনুভৱ কৰে। বিখ্যাত ইংৰাজ লেখক ছমাৰছেট মমেও যক্ষ্মা ৰোগত আক্ৰান্ত হৈ প্ৰায় 2 বছৰ কাল চেনাটেৰিয়ামত বাধ্যতামূলক জিৰণিলৈ থাকিবলগীয়া সময়খিনি খুব উপভোগ কৰিছিল বুলি লিখি থৈ গৈছে। বুদ্ধিমান মানুহে ৰোগকো উপভোগ্য কৰি তুলিব পাৰে, অন্ততঃ কিছুমান ৰোগক। এইবোৰ কথা জনাৰ পিছত ময়ো পানী লগা জ্বৰক উপভোগ কৰিব পৰা হৈছিলোঁ। কিন্তু এইবোৰ কথাই পানী লগা জ্বৰৰ যন্ত্ৰণাখিনিৰ কথা আমাক পাহৰাই ৰাখিব নোৱাৰে। কেতিয়াবা ই সঁচাকৈয়ে অতি কষ্টদায়ক হয়। সেই কষ্ট লাঘৱ কৰিবলৈ মানুহে সাধাৰণতে কি কৰে বা কৰা উচিত, কি কৰা উচিত, সেই প্ৰশ্নৰ উত্তৰ মই একেবাৰে শেষলৈ ৰাখিম। কি কৰে সেই কথা প্ৰথমেই কৈ লওঁ। পৃথিৱীত মানুহৰ আৱিৰ্ভাৱৰ লগে লগেই পানী লগা জ্বৰকে ধৰি বিভিন্ন ৰোগৰ ভাইৰাছ আৰু বেক্টেৰিয়াৰো আৱিৰ্ভাৱ হৈছিল।
অৰ্থাৎ যুগ যুগ ধৰি বিভিন্ন ৰোগ মানুহৰ নিত্য সহচৰ। এসময়ত মানুহে পানী লগা জ্বৰৰ যন্ত্ৰণাৰ পৰা উপশম বিচাৰি বিচিত্ৰ অবিশ্বাস্য উপায় অৱলম্বন কৰিছিল। মই কিতাপত পঢ়ি পোৱা মতে সেই উপায়বোৰ আছিল এনেধৰণৰ: দুচকল আপেলৰ মাজত মকৰাজাল সুমুৱাই চুবাই খোৱা, এটা বা দুটা মকৰা জীয়াই জীয়াই চুবাই খোৱা, নিগনি সিজাই জোল কৰি খোৱা ইত্যাদি, মিঠাতেল গৰম কৰি ভৰি সেকা বা দুটুপালমান গৰম মিঠাতেল নাকেৰে উজাই দিয়া আদি কাম ল'ৰাকালত আমি নিজেও কৰিছিলোঁ। বৰ্তমান যুগৰ মানুহে সেইবোৰ কাম নকৰে। পানী লগা জ্বৰ হ'লেই মানুহ ফাৰ্মাচীলৈ দৌৰি যায় আৰু কলডাৰিন, ক্ৰচিন, চিনাৰেষ্ট আদি বিভিন্ন পিল কিনি গলিয়াই খায়। যিহেতু সকলো ৰোগৰ ভিতৰত পানী লগা জ্বৰেই আটাইতকৈ সাধাৰণ ৰোগ, অৰ্থাৎ প্ৰায় সকলো মানুহকে আক্ৰমণ কৰা ৰোগ, সেইকাৰণে পানী লগা জ্বৰৰ ঔষধৰ চাহিদাও আটাইতকৈ বেছি। কেৱল আমেৰিকা যুক্তৰাষ্ট্ৰতেই বছৰি প্ৰায় 500 কোটি টকাৰ পানী লগা জ্বৰৰ ঔষধ বিক্ৰী হয়। গোটেই পৃথিৱীত কিমান হাজাৰ কোটি টকাৰ ঔষধ বিক্ৰী হয় আপুনি নিজেই হিচাপ কৰি চাওক। কিন্তু পানী লগা জ্বৰৰ এই হাজাৰ কোটি টকাৰ ঔষধ আচলতে পানীত পৰে। পানী লগা জ্বৰ আৰোগ্য কৰিব পৰা কোনো দৰৱ এতিয়ালৈকে ওলোৱা নাই। সেইকাৰণেই ডাক্তৰসকলে নিজেই কয় যে দৰৱ খালে পানী লগা জ্বৰ এসপ্তাহত ভাল হয়, নাখালে ভাল হয় 7 দিনত। অৰ্থাৎ পানী লগা জ্বৰৰ ক্ষেত্ৰত জীয়া মকৰা চুবাই খোৱা আৰু কলডাৰিন গিলি খোৱাৰ মাজত একো পাৰ্থক্য নাই। অৱশ্যে জীয়া মকৰা চুবাই খালে এক ধৰণৰ মনস্তাত্ত্বিক সন্তুষ্টি লাভ কৰাত বা কলডাৰিন গিলি খালে জ্বৰ আৰু বিষৰ ভাৱটো উপশম হৈছে বুলি অনুভৱ কৰাত নিশ্চয় কিছু সহায় কৰে। চিকিৎসা বিজ্ঞানে যক্ষ্মা, কুষ্ঠ, কলেৰা, বসন্ত, পলিঅ' আদি ভয়াৱহ ৰোগবোৰ জয় কৰাত চমকপ্ৰদ সাফল্য অৰ্জন কৰিছে। তেনেস্থলত অতি সামান্য পানী লগা জ্বৰৰ ক্ষেত্ৰত তেওঁলোকে পৰাজয় স্বীকাৰ কৰিব লগা হৈছে কিয়? তাৰ কাৰণটো হ'ল এই যে ভাইৰাছ নামৰ যিটো ক্ষুদ্ৰাতি ক্ষুদ্ৰ জীৱাণুৱে 1 ইঞ্চিৰ 25 নিযুত ভাগৰে ভাগ পানী লগা জ্বৰৰ সৃষ্টি কৰে। তাৰ সংখ্যা 1, 2, 10 বা 50 নহয়, প্ৰায় 200। অৰ্থাৎ 200 বিভিন্ন প্ৰকাৰৰ ভাইৰাছে মানুহক আক্ৰমণ কৰি পানী লগা জ্বৰৰ সৃষ্টি কৰে। 200টা ভাইৰাছক একেলগে আক্ৰমণ কৰি সিহঁতক বশীভূত কৰাটো এতিয়াও সম্ভৱ হৈ উঠা নাই। দ্বিতীয়তে, যিকোনো ৰোগৰ বীজাণুক ধ্বংস কৰাৰ ঔষধ উদ্ভাৱন কৰাৰ আগতে সিহঁতক টেষ্ট টিউবত কালচাৰ কৰাৰ প্ৰয়োজন হয়। ক্ষুদ্ৰাতি ক্ষুদ্ৰ ভাইৰাছৰ ক্ষেত্ৰত এই কাম কৰাটো এতিয়াও সম্ভৱ হৈ উঠা নাই, যদিও যথেষ্ট অগ্ৰগতি হৈছে। সেইবোৰ জটিল কথা ভালকৈ বুজাটো আপোনাৰ মোৰ নিচিনা সাধাৰণ মানুহৰ পক্ষে সম্ভৱ নহয়। আদাৰ বেপাৰীৰ জাহাজৰ খবৰ লৈ লাভো নাই। আমি পানী লগা জ্বৰ প্ৰতিকাৰ কৰিব পৰা আৰু আৰোগ্য কৰিব পৰা দৰৱটো পালেই হ'ল। বিশ্বাস কৰিবলৈ যথেষ্ট যুক্তি আছে যে তেনে এটা ফলপ্ৰসূ দৰৱ পাবলৈ আমি বোধহয় খুব বেছিদিন বাট চাব লগা নহ'ব। কিন্তু তেনে এটা দৰৱ নোলোৱালৈকে আপুনি পানী লগা জ্বৰ নোহোৱাকৈ ৰাখিবলৈ বা হ'লে আৰাম পাবলৈ নিজে কি কৰিব পাৰে? বিভিন্ন ডাক্তৰে দিয়া কেইটামান উপায় মই তলত দিলোঁ। পানী লগা জ্বৰৰ ভাইৰাছে অতি বলৱান মানুহকো যিকোনো সময়তে আক্ৰমণ কৰি তেওঁক শয্যাশায়ী কৰিব পাৰে। হঠাৎ খুব ঠাণ্ডা লাগিলে বা পানীত তিতিলে ভাইৰাছে আক্ৰমণ কৰিবলৈ সুযোগ পায়। অতিশয় শাৰীৰিক বা মানসিক পৰিশ্ৰম কৰি শৰীৰটো শয্যাতীতভাৱে ক্লান্ত কৰিলে শৰীৰৰ প্ৰতিৰোধ শক্তি সাময়িকভাৱে কমি যায়, তেতিয়াও ভাইৰাছে আক্ৰমণ কৰিবলৈ চল পায়। নাকত ধূলি আৰু অন্যান্য বিষাক্ত সামগ্ৰী সোমালেও সিহঁতে ভাইৰাছক আমন্ত্ৰণ কৰি আনে। সম্ভৱ হ'লে এইবোৰৰ পৰা আঁতৰি থাকিবলৈ চেষ্টা কৰিব লাগে। অতিশয় ভাগৰ লাগিলে প্ৰয়োজনীয় জিৰণি লৈ ৰোগৰ বীজাণুৰ বিৰুদ্ধে যুদ্ধ কৰিব পৰাকৈ শৰীৰৰ প্ৰতিৰোধ শক্তি বৃদ্ধি কৰিব লাগে। অভিজ্ঞ আৰু জ্ঞানী ডাক্তৰে দঢ়াই দঢ়াই এই কথা কয় যে দৰৱ খাই পানী লগা জ্বৰ ভাল কৰিবলৈ বৃথা চেষ্টা কৰাতকৈ পানী লগা জ্বৰৰ বিৰুদ্ধে যুঁজিবলৈ প্ৰকৃতিক সহায় কৰাটোহে বুদ্ধিমানৰ কাম। এবাৰ পানী লগা জ্বৰ হ'লে সি আপোনাৰ পৰা বিদায় ল'বলৈ নিজৰ মৰ্জিমতে কেইদিনমান সময় ল'বই। সেইকেইদিনত আপুনি পানী লগা জ্বৰৰ অস্বস্তি আৰু যন্ত্ৰণা লাঘৱ কৰিবলৈ তলত উল্লেখ কৰা উপায়কেইটা ল'ব পাৰে। পোৱালি কুকুৰাৰ গৰম আৰু জলাচুৰুহাই আপোনাক যথেষ্ট আৰাম দিব। চি ভিটামিন থকা আমলখি, সোমথিৰা, বিলাহী আদি ফল বা তাৰ ৰস সঘনাই খাব। ডাক্তৰেও কয় যে আদাৰ ৰস মিহলোৱা চাহ দিনটোত কেইবাৰমান খালে পানী লগা জ্বৰৰ কষ্ট কিছু লাঘৱ হয়। সেই সময়খিনিত জ্বলা গৰম আঞ্জা আন সময়তকৈ বেছিকৈ খাব। মাজে মাজে গৰম পানী খাই থাকিব। কিছু সময় জোৰেৰে খোজকাঢ়িলে শৰীৰৰ ৰোগৰ বীজাণুৰ লগত
যুঁজ কৰা ৰক্তকণিকাবোৰ বেছি সহজে গোটেই শৰীৰত বিয়পি পৰে আৰু সিও পানী লগা জ্বৰক কাবু কৰাত কিছু সহায় কৰে। কুহুমীয়া পানীত অকণমান নিমখ মিহলাই নাকেৰে উজুৱাবলৈ চেষ্টা কৰিব। পুষ্টিকৰ আহাৰ খাই শৰীৰটো শক্তিশালী কৰি ৰাখিব। গাত ঠাণ্ডা নালাগিবলৈ ভাবি চিন্তি গৰম কাপোৰ পিন্ধিব। হাত দুখন কেতিয়াও নাক আৰু চকুৰ ওচৰলৈ নিনিব। এজন ডাক্তৰৰ মতে পানী লগা জ্বৰৰ পৰা আৰাম পাবলৈ জুই বা হিটাৰৰ ওচৰত বহিব। ভৰি দুখন ঢাক খোৱাকৈ এখন গৰম কাপোৰ ল'ব। কোলাত এটা গৰম পানীৰ বটল ল'ব। হাতত ল'ব আপুনি ভালপোৱা যিকোনো এবিধ গৰম পানীয়। আৰু মনত ল'ব জীৱনটোক ভাল পাবলৈ যিকোনো এটা সুখানুভূতি। বছ, আন একো নহ'লেও হ'ব। সকলোকে পুনৰবাৰ ধন্যবাদ জনাইছোঁ। মই পাঠ কৰিলোঁ যদিও নিজেই গম পাইছোঁ পাঠটো বৰ ভাল হোৱা নাই। পুনৰবাৰ সকলোৰে কুশল কামনা কৰিছোঁ। সকলো কুশলে থাকক, ভালেৰে থাকক। ঈশ্বৰে সকলোৰে মংগল কৰক। শুভৰাত্ৰি।